आज यहाँ पर हम लोग 7 जुलाई जो कि 7 जुलाई में हम लॉन्च करने वाला है, इसका टीजर हम लोग यहाँ पर स्क्रीन में दिखा रहा था लोगों को। हम मिलके, हमारे सारे दोस्त हम मिलके स्क्रीन कर रहा था। तो क्या बोले उसको, ट्रेलर मतलब दिखा रहा था। मेरे को उतना वो नहीं होता है, ब्लॉगिंग करना है बस, ब्लॉगिंग आता है। मैं ब्लॉगिंग वीडियोस देता है ज़्यादातर, तो ब्लॉगिंग आता है मेरे को ज़्यादातर। तो मूवी वगैरह में उतना मूवी वगैरह के बारे में उतना वो पता नहीं है मेरे को। तो फिर भी मैं आप सभी को बोलना चाहूँगा, आप सब अगर देखना चाहता है रो तो बी बॉयज यूट्यूब चैनल को सब्सक्राइब कर लीजिए, शेयर बटन दबाइए, ताकि जो लोग देखना चाहता है वो देखे भाई। আপোনালোকে ভিডিঅ'টো দেখি চাগে গমাই পাইছে, আচলতে বি বয়ছ আচলতে ইউটিউবাৰ, জনপ্ৰিয় ইউটিউবাৰ হয়। আমাৰ অসমতে নহয়, গোটেই ইণ্ডিয়াতে তেওঁ জনপ্ৰিয় হৈ পৰিছে। আৰু তেখেতৰ এখন চিনেমা মানে ৰিলিজ হ'ব। চিনেমাখন বৰ্তমান বনাই আছে আৰু বৰ্তমান ৰিলিজ হ'বই, আৰু কেইদিনমান পাছতে ৰিলিজ হৈ যাব। আৰু বি বয়ছ আচলতে ইউটিউবাৰজনক মই খুবেই ভাল পাওঁ তেখেতক, আৰু বেছিভাগ মানুহে তেখেতক ভাল পায়। আৰু তেখেতৰ যিবিলাক ভিডিঅ' বনাই আচলতে ভাল লাগে, ভিডিঅ'বিলাক বহুত চাই ময়ো খুবেই ভাল পাওঁ আৰু চাই থাকোঁ তেওঁৰ ভিডিঅ'। আৰু তেখেতৰ যিখন এতিয়া চিনেমা, এইখন প্ৰথম তেখেতৰ চিনেমা ওলাব, মুভিজ হয়। আৰু তেখেতৰ মুভিজখন আচলতে ৰিলিজ হ'ব 7 জুলাই। এই 7 জুলাই ৰিলিজ হৈ আছে। আৰু আজিৰ ভিডিঅ'টোত মোৰ এইখিনিয়ে ক'ব লগা আছিল। আৰু যাতে বি বয়ছক সকলোৱে মৰম দিয়ে, আৰু আগন্তুক যাতে তেখেতে ভিডিঅ'বোৰ, চিনেমাবোৰ আৰু ভাল ভাল চিনেমা বনাই যাব পাৰে, তেখেতক যাতে আশীৰ্বাদ কৰে, সেই কামনাৰে মোৰ আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। জয় আই অসম, ধন্যবাদ।